অসমবঙ্গ সীমান্তৰ শ্ৰীৰামপুৰত আৰক্ষীয়ে অভিযান চলাই জব্দ কৰি ৰখা গৰু মহৰ দুৰৱস্থা। বিটিচিৰ প্ৰধান প্ৰমোদ বৰুৰ নিৰ্দেশত মীন আৰু পশুপালন বিভাগৰ কাৰ্যবাহী সদস্য ৰাকেশ ব্ৰহ্মই শ্ৰীৰামপুৰত ৰখা প্ৰায় শতাধিক গৰু মহ পৰিদৰ্শন কৰে। দীৰ্ঘদিন ধৰি ৰখা গৰু মহসমূহ খাদ্য আদি কৰি বিভিন্ন সমস্যাত নাজেহাল হৈ পৰিছে আৰু এই ক্ষেত্ৰত বিটিচিৰ প্ৰধান প্ৰমোদ বৰুৱে আগভাগ লৈ গৰু মহসমূহৰ টেণ্ডাৰ দিয়াৰ ব্যৱস্থা কৰাৰ পোষকতা কৰিছে ৰাকেশ ব্ৰহ্মক। উল্লেখ্য যে কুঁৱাৰত গৰু মহসমূহ ৰখা হৈছে যদিও আজিকো প্ৰতি এটা টকা লাভ নকৰাত আৰ্থিকভাৱে ভাঙি পৰিছে কুঁৱাৰৰ স্বত্বাধিকাৰী। বিটিচিৰ মুৰব্বী ডাঙৰীয়া প্ৰমোদ বৰুৱা ডাঙৰীয়াই আজি শ্ৰীৰামপুৰত যিহেতু আমাৰ ভেটেনাৰী ডিপাৰ্টমেণ্টত এটা গেট আছে আৰু সেই গেটত বহুতো ঠাইৰ পৰা যি মানে অবৈধভাৱে গৰু আহে আৰু সেই গৰু অহাবিলাকক আমাৰ ইয়াতে এটা কুঁৱাৰ মানে এটা আছেই আৰু সেই কুঁৱাৰত আজি দুই তিনিমাহ ধৰি বহুতো গৰু জমা হৈ আছে। তাৰ কাৰণে এই গৰুবিলাকৰ চিকিৎসা আৰু কি ধৰণৰ আছে আৰু পৰৱৰ্তী সময়ত কি কৰিলে ভাল হ'ব এই গৰুবিলাকক নিজৰ ঠাইত যাতে আমি আৰু মানে ভালকৈ যাতে জীৱন দিব পাৰোঁ তাৰে এটা ব্যৱস্থা লোৱাৰ কাৰণে আমাৰ বিটিচিৰ মুৰব্বী প্ৰমোদ বৰুৱা ডাঙৰীয়াই মোক আজি ইয়াতে শ্ৰীৰামপুৰত পঠাইছে আৰু কি।